ইয়াত সৰু সুৰাকৈ ৰভাসন দিয়া হৈছে আমাৰ দেহা মানুহক সুধি পাতিবলৈ অকল ভকতকেইজনক জনোৱা হৈছে আৰু গাঁৱৰ মানুহক তেনেকৈ ইমান জনোৱা হোৱা নাই সৰু সুৰাকৈ নিয়মটো কৰিম আৰু ওচৰতে মই বহি আছোঁ আমাৰ ক'লাতে দেহা মানুহক লৈ আৰু ডাঙৰ বেটা এয়া দেহা মানুহ আৰু এয়া ডাঙৰ বেটা গতিকে ভিডিঅ'টো শেষলৈকে চাব ইয়াত যোৰ যা কৰা হৈছে আমাৰ খুৰিদেউ বাইদেউ দাদাইদেউ সকলো আহিছে আৰু কাম বনত লাগি গৈছে ৰাতিপুৱা সকলো নিয়ম কাম কাজ কৰিবৰ কাৰণে এইবিলাক সকলো শাক পাচলিৰ কাৰণে যোগাৰ কৰা যিবিলাক সা সামগ্ৰী আছে এইবিলাক সকলো উলিয়াই দিছে মাহ প্ৰসাদবিলাক উলিয়াই ধোৱা পখলা কৰি আছে খুৰীহঁতে আৰু লগতে বাঁহতে আহিব তেওঁলোকে আহি শাক পাতবিলাক কাটিব এইপিনে দেউতাকে বেটীমাহক লৈ আছে আৰু আমাৰ খুৰীহঁতে সকলো কাম বন কৰি আছে আৰু মই বহি আছোঁ আমাৰ কণমানিজনী বাছ ওলোৱা ভিডিঅ' এটা দিছিলোঁ তাইক লৈ এয়া তাই এতিয়া ইমান ডাঙৰ হ'ল চাব দেই মোৰ কোলাত এইয়া তাই ইয়াত মই বহি আছোঁ আৰু ওচৰৰে আমাৰ ভতিজা পোৱালিটো খেলি আছে তেনেকৈ দেখিছেনে আমাৰ কচু পোৱালিটোৱে চকীখনক কেনেদৰে ঠেলিছে গাড়ী হিচাপে লৈ সেই ওচৰতে মই বহি আছোঁ এনেদৰে ভিতৰত সকলো যা যোগাৰ চলি আছে আৰু আগপিনে হৈছে আমাৰ ভকতসকল বহি তাতে সকলো নাম কীৰ্তন কৰি বহি আছে পাছফালে সকলো খোৱা বোৱাৰ কাৰণে যা যোগাৰ চলিছে আৰু আগপিনে আমাৰ নাম প্ৰসংগ এই আছুতিৰ বাবে সকলো ভকতসকলে যা যোগাৰ কৰি আছে সেইকাৰণে আমাৰ যে কাৰোবাৰ অকালতে বিয়োগ ঘটিছে ইয়াৰ একমাত্ৰ কাৰণ আমি নজনাৰ কাৰণে যদি কম বয়সতে এজন মানুহ মৰিছে কাৰোবাৰ সৰু ল'ৰা এটা মৃত্যু হৈছে এইখিনি মাক বাপেকক যথেষ্ট কম কবলগীয়া আছে মাক বাপেকে জানিব লাগিব আমি জানিব লাগিব এটা কথা শব্দ জানিব লাগিব কোনোবা মাকে কব নোৱাৰি চলে কুকুৰটোৱে নেজান উলসনীয়া নাজান তাৰ মানে মাকো পুলসনীয়া বাপেকো পুলসনীয়া মাক বাপেকে জানিব লাগিব সেয়া এটাই কথা ঘৰৰ চাৰিওফালে

আমাৰ এটাই উদ্দেশ্য লক্ষ্য এটাই উদ্দেশ্য আমাৰ ধৰ্মীয় আধ্যাত্মিক চিন্তা আৰু এই চিন্তাৰ জৰিয়তে যাতে ঘৰখনলৈ নতুনকৈ অহা নৱজাতকৰ জীৱনটো শুদ্ধি হ'ব হওক আৰু ঘৰখন উত্তৰণ হওক শিক্ষাই দীক্ষাই কামে কাজে কথাই বতৰাই সৎ আচৰণে তেওঁ শিক্ষিত হ'ব তেতিয়া ঘৰখন কিন্তু মংগল হ'ব এনেধৰণৰ ভাল কথাৰে আচলতে সমাজে কি কৰে শুদ্ধি সকাম এভাগ পাতি আহিছে গতিকে আমি আশা ৰাখিছোঁ আজি যি শুদ্ধি সকাম হ'ব ইয়াৰ জৰিয়তে এইখন ঘৰলৈ অহা কেঁচুৱাটে গোটেই জীৱন সুখে শান্তিৰে থাকিব আৰু শুদ্ধিৰ মাজত আৰু এটা কথা আছে যে তেওঁ আহোঁতে ইয়াত উপস্থিত হওঁতে হয়তো লগত দুই এটা গ্ৰহ দুখ থাকিব পাৰে গ্ৰহবোৰ সঞ্চাৰ হয় এটা গ্ৰহ বা আনটা গ্ৰহলৈ যাওঁতে হয়তো গ্ৰহৰ দুখ নক্ষত্ৰৰ দুখ থাকিব পাৰে সেইখিনিও খণ্ডন হ'ব লাগিব নহ'লে হয়তো পিতৃ ইষ্ট থাকিব মাতৃ ইষ্ট থাকিব তেওঁ ভাতৃ ইষ্ট থাকিব পাৰে এইখিনি যদি নিৰ্মূল কৰি ল'ব নোৱাৰোঁ আমি ভকতৰ সমাজত তেতিয়া কিন্তু তেওঁ জীৱনত শিক্ষাৰ ক্ষেত্ৰত অপকাৰ হ'ব পাৰে অৰ্থাৎ আগবাঢ়ি যাব নোৱাৰিব তেওঁ সমাজত নেতৃত্ব ল'ব নোৱাৰিব আৰু তেওঁ জীৱনৰ প্ৰতিটো ক্ষেত্ৰতে ঘাটে ঘাটে হয়তো তেওঁ কি হ'ব পাৰে ক্ষতি হ'ব পাৰে গতিকে এই কথাবোৰ নিৰ্মূল কৰি যাতে তেওঁ জীৱনৰ যিটো পথ এই পথটো যাতে প্ৰশস্ত হৈ থাকে আজি তেওঁ কি জীৱনৰ কাৰণে সেইখিনি স্পষ্ট এটা পথ শুদ্ধ পথ এটা দেখুওৱাৰ এই দুটা নিয়ম গতিকে এনেধৰণৰ কথাও আছে আমি সকলোখিনি নাজানো গতিকে আৰু এনেদৰে আমাৰ বেটী মানুহ মান দেহা মানৰ শুদ্ধি সকাম ভাগ সম্পূৰ্ণ কৰি লওঁ আৰু ভিডিঅ'টো চাই কেনে পালে জনাব